হেল্ল ফ্ৰেণ্ডছ, মৌৰাণীটিপ লগলৈ সকলোকে স্বাগতম জনাইছোঁ। এতিয়া সন্ধিয়া হ'ল, মই মানে যোৱাকালি ৰাতিতে চাউল অলপ ভিজাই থৈ দিছিলোঁ, খোলা চাপৰি পিঠা বনাম বুলি পেলাই। বেছি নহয় মানে অলপমান আৰু মিক্সিতে খুন্দি পেলাই বনাম বুলি পেলাই, কিন্তু ৰাতিপুৱাত কাৰেণ্টে নাই। ৰাতিত বৰষুণ দিছিল, সেইকাৰণে মানে ৰাতিপুৱা 10টা 11টামানলৈকে কাৰেণ্টে নাই। তাৰপিছততো আৰু ইফাল ইফাল কৰোঁতে গ'ল। এতিয়া সন্ধিয়া অলপ সময় পাইছোঁ, কাৰেণ্টো আছে, আৰু চাউলখিনি ভিজাই থৈ দিয়া যিহেতু বেয়াও হৈ যাব। এতিয়া মানে খুন্দি পেলাই খোলা চাপৰি পিঠা বনাম, তাকে আপোনালোকলৈ অলপ শ্বেয়াৰ কৰোঁ বুলি পেলাই ভিডিঅ'টো বনালোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া চাউলখিনি অলপমান মাত্ৰ, বেছি নহয় আৰু, এইখিনি মানে যোৱাকালি ৰাতিতে ভিজাই থৈ দিয়া। এতিয়া এয়া খুন্দি লোৱা হ'ল, ইমান ধুনীয়া হৈছে চাওক। এয়া আৰু বহুতখিনিয়ে ওলাল, এয়া কমকৈহে ভিজোৱা নিচিনা পাইছিলোঁ মই, কিন্তু বহুতখিনিয়ে ওলাল। ইয়াতে এতিয়া মিঠাতেল অলপ দিম আৰু নিমখ অলপ দি গুলি ল'ম। এইখিনি মানে চেনি নিদিওঁ, চেনি দিলে আৰু তলফালে মানে পুৰি যায়, আৰু মানে চেনি দিলে ভাল নালাগে, কাৰণ নাৰিকল দিয়া নাই ইয়াতে। নাৰিকল দিলেতো বহুত ভাল লাগে, খোলা চাপৰি পিঠা খায়, কিন্তু নাই। আৰু ইমান কমকৈ ভিজোৱা নিচিনা পাইছিলোঁ চাওক, ইমানখিনি ওলালে। ইয়াত মিঠাতেল বেছি নিদিওঁ, অলপমান দিম। মিঠাতেল দিলে মানে কেৰাহীত লাগি নধৰে তাৱাখনত। ইয়া তাৱা বহাই দিলোঁ আৰু তেল অকণমান দিছোঁ। ইয়াত তেলখিনিও গৰম হৈ গ'ল। এতিয়া ইয়াতে মানে প্ৰথমখনতহে মই তেল দিছোঁ, পিছত আৰু নিদিম। এয়া ইয়াতে তেল গলাই লোৱা আছে। ঢাকি দি দিম অলপ, হৈও গ'ল এখন। ৰাতিপুৱাতে খাব লগা আছিল খোলা চাপৰি পিঠা চাহ, কিন্তু কাৰেণ্ট নোহোৱাতে খোৱা নহ'ল। মানে অলপ বৰষুণ দিলে কাৰেণ্ট যায় আৰু, আৰু ইমান গাঁৱৰ ভিতৰত আছোঁ নহয়, এবাৰ যদি কাৰেণ্ট যায় সোনকালে নাহে আৰু, সেইকাৰণে মানে এতিয়া সন্ধিয়া হৈ গ'ল। মানে চাউলখিনি বেয়া হোৱা নাই, দুপৰীয়া টাইমত পানীখিনি সলাই থৈ দিছোঁ। এতিয়া সন্ধিয়াৰ চাহ লগতে খাব লাগিব খোলা চাপৰি পিঠা। আৰু মানে মায়ে কৈ আছে ভাদ মাহ সোমাল খোলা চাপৰি পিঠা খাব লাগিছিলে বুলি পেলাই, আৰু ঢেঁকী আমাৰ ঢেঁকীডালো মানে লেতেৰা হৈ আছে, চাফা কৰা হোৱা নাই, সেইকাৰণে ভাবিলোঁ অলপমান ভিজাই থৈ দিয়ে মিক্সিতে খুন্দি পেলাই মানে দুজনৰ কাৰণে বনাই খাম বুলি পেলাই। সেইকাৰণে এতিয়া মানে যোৱাকালি ভিজাই থৈ দিলোঁ, সেইকাৰণে
মানে এতিয়া সন্ধিয়া হলেও খাম আৰু, কিন্তু ইয়াতে নাৰিকল দিলে বহুত ভাল লাগে, নাৰিকল নাই এতিয়া। খোৱা হ'ল, এয়া ভাত খাবি আৰু, নাখাওঁ, পিঠা খালোঁ আৰু, ভোক নালাগে পিছে ৰাতি, এইফালে চাহ অলপ কেমেৰা ফালে চাহ পিঠা খাই উঠিলোঁ। এতিয়া ভাত নাখাওঁ আৰু, মায়েও বোলে ভাত নাখায়, ভাত ভোক নালাগে আৰু, ভাত খোৱা নিচিনাই হ'ল, ৰাতিও হ'ল, এতিয়া 7:30 হ'ল টাইমটো। তেনেহ'লে আজিৰ ভিডিঅ'টোকো ইমানতে সমাপ্ত কৰিলোঁ। থেংক ইউ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে। ভিডিঅ'টো চাই আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলত যদি কোনোবাই নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে আজিলৈ বাই বাই।